মই প্ৰথমতেই এটা বৰ্তমান আমাৰ ক্ৰাইম ব্ৰাঞ্চে কৰি থকা এটা কেছৰ বিষয়ে জনাই লওঁ কেছটো আছিলে যে এজন ব্যক্তিয়ে মোৰ অফিচত এটা অভিযোগ দাখিল কৰিলে যে তেখেতৰ নামত এটা বেংক একাউণ্ট ফেডাৰেল বেংকত খোলা হৈছিলে আৰু সেই বেংক একাউণ্ট খোলাৰ পিছত বেংকৰ যি পাছবুক এ টি এম কাৰ্ড এই সকলো এজন ব্যক্তিয়ে লৈ গ'ল আৰু তাৰপিছত সেই বেংক একাউণ্টটোৰ লগত কি কৰিছে বা কি কি তাত ট্ৰেঞ্জেকশ্যন হৈছে এই বিষয়ে তেওঁ একো নাজানে গতিকে তেওঁৰ বেংক একাউণ্টটোৰ লগত কিবা অবৈধ কাম জড়িত থাকিব পাৰে তাৰ তদন্ত কৰিব লাগে এই অভিযোগটো অহাৰ পিছতে মই ক্ৰাইম ব্ৰাঞ্চক দায়িত্ব দিলোঁ আৰু আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ অফিচাৰসকলে অত্যন্ত তৎপৰতাৰে এনকুৱাৰী আৰম্ভ কৰিলে আৰু সেই এনকুৱাৰী আৰম্ভ কৰিবলৈ গৈ আমি দেখিলোঁ এটা ভয়ংকৰ পৰিকল্পনা চাইবাৰ ক্ৰিমিনেলৰ এই পৰিকল্পনাটোনো কি বা তেওঁলোকৰ সেই মদা চপাৰিডিটোনো কি বা তেওঁলোকে কি ধৰণেৰে চাইবাৰ ক্ৰাইম সংঘটিত কৰাত এই সাধাৰণ মানুহক ইউজ কৰিছে বা সাধাৰণ মানুহক ইউজ কৰি বেংক একাউণ্ট খুলি সেই বেংক একাউণ্টৰ জৰিয়তে কেনেকৈ চাইবাৰ ক্ৰাইম সংঘটিত কৰিছে এই গোটেই ঘটনাটো পোহৰলৈ আহিছে এই এনকুৱাৰীৰ পিছতে লগে লগে আমি এটা কেছ ৰেজিষ্টাৰ কৰিলোঁ আৰু আমাৰ চাইবাৰ পুলিচ ষ্টেচনত বাইছ নম্বৰ কেছটো ৰেজিষ্টাৰ হ'ল আৰু তাৰ ইনভেষ্টিগেশ্যন আৰম্ভ হ'ল এই অভিযোগকাৰী যিজন সেই অভিযোগকাৰীজনক সোধা পোছাক কৰি আমি গম পালোঁ যে তেওঁ অৱস্থা আৰ্থিক অৱস্থা যথেষ্ট দুৰ্বল গতিকে তেওঁক পইচাৰ দৰকাৰ হৈছিলে আৰু তেওঁক ক'ৰবাত ক'ৰবাত গমো পাইছিলে যে এনেকৈ বেংক একাউণ্ট যদি খুলি দিয়া হয় তেতিয়াহ'লে তাৰ বিনিময়ত তেওঁ তেওঁক অলপ পইচা দিব তেওঁ তাতকৈ বেছি একো সন্দেহ কৰা নাছিলে তেওঁ এজন যুৱকৰ সংস্পৰ্শত আহে নাম হ'ল বাবলু দাস বাবলু দাসৰ ঘৰ উজান বজাৰত সেই বাবলু দাসে এই অভিযোগকাৰীক লৈ গৈ ফেডাৰেল বেংকত এই অভিযোগকাৰীৰ পেন নাম্বাৰ আৰু আধাৰ কাৰ্ড ডিটেইল তেওঁৰ ফটোগ্ৰাফ তেওঁৰ নাম ঠিকনা সকলোখিনি দি এটা বেংক একাউণ্ট খোলে বেংক একাউণ্ট খোলোতে এটা মোবাইল নাম্বাৰো দিব লাগে গতিকে সেই মোবাইল নাম্বাৰটো যিজন বাবলু দাস সেই বাবলু দাসে এটা মোবাইল নাম্বাৰ যোগাৰ কৰি দিছে আৰু ফেডাৰেল বেংক বা ইণ্ডাছ ইণ্ড বেংকত বেংক একাউণ্ট খোলাৰ লগে লগে এটা ইনষ্টেণ্ট কিট দি দিয়ে একাউণ্টত সেই য'ত বেংকৰ পাছবুক থাকে য'ত এ টি এম কাৰ্ড থাকে আৰু এই গোটেই কিটটো বাবলু দাসে সংগ্ৰহ কৰি লৈছে আৰু সংগ্ৰহ কৰি লোৱাৰ পিছত অভিযোগকাৰীয়ে সেই বেংক একাউণ্টটোৰ বিষয়ে একো নাজানে বাবলু দাসক আমি আনিলোঁ বাবলু দাসক সোধা পোছা কৰিলোঁ বাবলু দাসক সোধা পোছা কৰোঁতে আৰু এটা ভয়ংকৰ ঘটনা আমাৰ নজৰত আহিলে বাবলু দাসে এনেকৈ বিভিন্ন ব্যক্তিৰ পৰা জৰিয়তে বেংক একাউণ্ট খোলায় আৰু বেংক একাউণ্ট খোলোতে যিটো ফোন নাম্বাৰ দিব লগা হয় সেই ফোন নাম্বাৰটো বাবলু দাস বা তেওঁৰ যিসকল এছ'চিয়েট আছে তেওঁলোকে সেই ফোন নাম্বাৰখিনি যোগাৰ কৰি দিয়ে আৰু সেই ফোন নাম্বাৰ দিবলৈ তেওঁলোকে বিভিন্ন মানুহৰ নামত ছিম কাৰ্ড উলিয়াই থয় এই ধৰণেৰে তেওঁলোকে বেংক একাউণ্টৰ কিট সংগ্ৰহ কৰি এজন ব্যক্তিক আকৌ তেওঁলোকে জমা দিয়ে সেইজন ব্যক্তিক হ'ল অবিনাশ আনবিছ অনভেশ চন্দ্ৰ আমি অন চন্দ্ৰক যেতিয়া আনিলোঁ সোধা পোছাৰ কাৰণে তেতিয়া গম পালোঁ যে এনেকৈ বহুতো লোক জড়িত হৈ আছে সাধাৰণ ব্যক্তিৰ নামত বেংক একাউণ্ট খু খুলি সেই বেংক একাউণ্টৰ গোটেই ডিটেইল তেওঁলোকে আনি পেলাই অমভেশ চন্দ্ৰ বা তেনেকুৱা বিভিন্ন ব্যক্তিক দিয়ে এই বেংক একাউণ্টখিনি এই ধৰণৰ যি গেং জড়িত হৈ আছে তেওঁলোকে সংগ্ৰহ কৰি এই কিটটো বাই পোষ্ট তেওঁলোকৰ যি এছ'চিয়েট বিভিন্ন ৰাজ্যত বহি আছে সেই বিভিন্ন ৰাজ এছিয়েটলৈ বাই প'ষ্ট পঠাই দিয়ে আৰু লগতে এই যিটো একাউণ্টত যিটো মোবাইল নাম্বাৰ দিয়া হৈছে সেই মোবাইল নাম্বাৰৰ ডিটেইলো পঠাই দিয়ে বেংক একাউণ্টৰ কিটত যিহেতু এ টি এম কাৰ্ডখন থাকে পাছবুক থাকে বেংক একাউণ্ট নাম্বাৰ গম পায় আৰু ফোন নাম্বাৰ এই গেংবিলাকে দিয়া গতিকে তেওঁলোকে সেই বেংক একাউণ্টটো মোবাইল এপত এক্টিভেট কৰাই বেংক একাউণ্টটো নিজে অপাৰেট কৰিবলৈ ধৰে কিন্তু আচল যিজন ব্যক্তিৰ নামত এই বেংক একাউণ্টটো খোলা হৈছিলে সেই বেংক সেই ব্যক্তিজনে একোৱেই গম নাপায় যে এই বেংক একাউণ্টটো কোনে অপাৰেট কৰি আছে আমি অন্ৰ বোলা যি যিজন যুৱক তেওঁ মাত্ৰ বাইছ বছৰ তেওঁ সোধা পোছা কৰি আমি এই গোটেই ঘটনাটো পোহৰলৈ আনিছোঁ যে গুৱাহাটীত এনেকুৱা বহুতো গেং জড়িত হৈ আছে যি সৰ্বসাধাৰণ ব্যক্তিক ধনৰ লোভ দেখুৱাই বেংক একাউণ্ট খোলে য'ত ফোন নাম্বাৰ এই গেঙে প্ৰভাইড কৰে আৰু বেংক একাউণ্ট খোলাৰ পিছত সেই বেংক একাউণ্টৰ এ টি এম কাৰ্ড পাছবুক আৰু নিজে দিয়া মোবাইল নাম্বাৰখিনি এই গোটেইখিনি তেওঁলোকৰ এছ'চিয়েট বিভিন্ন ৰাজ্যত থকা আৰু বিদেশতো থকা বিশেষকৈ ডুবাইত থকা তেওঁলোকৰ এছ'চিয়েটলৈ বাইপোষ্ট পঠায় এতিয়া সেইসকল ব্যক্তিয়ে এই বেংক একাউণ্টৰ লগত কি কৰে এই গোটেই ঘটনাৰ তদন্তত এটা কথা দেখা গ'ল যে এই যিজন গেং ধৰি লওক অৱ অনেষ চন্দ্ৰ তেওঁ যে বিভিন্ন এজেণ্ট লগাই বেংক একাউণ্টখিনি কালেক্ট কৰি ওপৰলৈ পঠাইছে তাৰ বিনিময়ত তেওঁ পঞ্চাছৰ পৰা ষাঠি হাজাৰকৈ এটা একাউণ্টৰ বিনিময়ত টকা পায় আৰু যিজন ব্যক্তিৰ নামত খুলিলে সেই ব্যক্তিজনকো পাঁচৰ পৰা দহ হাজাৰ টকা দিয়ে গতিকে এজন সৰ্বসাধাৰণ ব্যক্তিয়ে কেইটামান টকাৰ লোভতে তেওঁ এটা বেংক একাউণ্ট খোলাই সেই বেংক একাউণ্টটো বেলেগক ব্যৱহাৰ কৰিবলৈ দি দিয়ে কিন্তু গম নাপায় যে সেই বেংক একাউণ্টটোৰ জৰিয়তে কেনেধৰণৰ ঘটনা সংঘটিত হৈ আছে এই ঘটনাৰ তদন্তত পোহৰলৈ অহা কথাটো হ'ল যে এই গোটেই বেংক একাউণ্টখিনি ব্যৱহাৰ কৰে চাইবাৰ ক্ৰিমিনেলে যি বহি আছে আমাৰ হয় অসমৰ পৰাও তেনেকুৱা সংঘটিত হৈ থাকিব পাৰে বা বিভিন্ন ৰাজ্যত তেওঁলোকে ঘাটি পাতি চাইবাৰ ক্ৰাইম সংঘটিত কৰি আছে বা বিদেশত বহি তেওঁলোকে চাইবাৰ ক্ৰাইম সংঘটিত কৰি আছে তেওঁলোক এতিয়া চাইবাৰ ক্ৰিমিনেলক এই ধৰণৰ ব্যক্তিৰ বেংক একাউণ্ট কিয় দৰকাৰ হ'ল চাইবাৰ ক্ৰাইম এতিয়া এটা যেতিয়া হয় ধৰি লওক কোনো ফেক ইনভেষ্টমেণ্ট স্কীমতে হওক বা এটা টেলিফোন আহিলে সেই টেলিফোনত ইলেক্ট্ৰিচিটি কাটি যাব বুলি পইচা যিটো ল'লে বা ফেচবুকত ফেক প্ৰফাইল খুলি মেছেজ পঠাই কোনোবাই কোনোবা চি আৰ পি এফৰ মানুহে ফাৰ্নিচাৰ বিক্ৰী কৰিব খুব সস্তাতে দিব সেইটো কিনিবলৈ হওক এই ধৰণৰ বিভিন্ন যি প্ৰকাৰে চাইবাৰ অপৰাধীয়ে সৰ্বসাধাৰণ ব্যক্তিৰ পৰা টকা লুটি লৈ যায় সেই লুটি লৈ যোৱা টকাখিনি একাউণ্টলৈ যায় প্ৰথম কাৰণ একাউণ্ট পে'মেণ্ট কৰে গতিকে এই এপ প্ৰথমতে যি ভিক্টিমে পে'মেণ্ট কৰিলে এটা একাউণ্টত গ'ল তাৰ পৰা ইমিডিয়েটলি সেই একাউণ্টৰ পৰা পইচাটো উলিয়াই চাইবাৰ ক্ৰিমিনেলে বেলেগ এটা একাউণ্টলৈ পঠালে তাৰপিছত তাৰপৰা আকৌ থাৰ্ড একাউণ্টলৈ পঠালে দহ পোন্ধৰ মিনিটৰ ভিতৰতে মাল্টিপল ট্ৰেঞ্জেকশ্যন কৰি দিয়ে যাতে ইনভেষ্টিগেটিং এজেঞ্চিয়ে ইমিডিয়েটলি একাউণ্টকেইটা ধৰিব নোৱাৰে এতিয়া আমি যেতিয়া এটা অভিযোগ পাওঁ অভিযোগ পোৱাৰ পিছত আমি প্ৰথম বেংক একাউণ্টটো চাওঁ যে কোনটো বেংক একাউণ্টত পইচাটো সোমাইছে ভিক্টিমৰ পৰা এতিয়া চাইবাৰ ক্ৰাইমত জড়িত ব্যক্তিসকলে যদি জেনুৱ বেংক একাউণ্ট দিয়ে তেতিয়াহ'লে সেই জেনুৱ বেংক একাউণ্টে আমাক সেই চাইবাৰ ক্ৰিমিনেলৰ ওচৰলৈ লৈ যাব আমাক ক্লু দিব যোৱা কেইবাবছৰ ধৰি আপোনালোক সকলোৱে দেখিছে আৰু সৰ্বসাধাৰণ ৰাইজৰ পৰা অভিযোগ পাই আমি গম পাইছোঁ যে চাইবাৰ ক্ৰাইম যথেষ্ট বাঢ়িছে আৰু সেইকাৰণেই গুৱাহাটীত বৰ্তমান এটা ফুল ফ্লেজেড চাইবাৰ পুলিচ ষ্টেচনে কাম কৰি আছে আমাৰ হাতত পৰা বিভিন্ন অভিযোগখিনি চাই আমি যিটো দেখিছোঁ যে চাইবাৰ ক্ৰিমিনেলে বিভিন্ন তৰিকা ব্যৱহাৰ কৰে বিভিন্ন মডাছ অপাৰেণ্ডি ব্যৱহাৰ কৰে মানুহক ঠগিবলৈ এটা হ'ল এ পি ডি চি এল স্কেম তেনে সহজ কথা এটা ফোন আহিব আপোনাৰ তালৈ ক'ব যে আজি আপোনাৰ যিটো প্ৰি পেইড ইলেক্ট্ৰিচিটি সেইটো কটা যাব কাৰণ তাত যিটো বি এমাউণ্ট আছিলে সেইটো শেষ হৈছে বা এটা টেক্স মেছেজ আহিব যে আপোনাৰ ইলেক্ট্ৰিচিটি কানেকশ্যন আজি ডিচকানেক্ট কৰি দিয়া হ'ব কাৰণ আপোনাৰ প্ৰি পেইড মিটাৰত পইচা নাই যদি কানেকশ্যনটো চলাই ৰাখিব লাগে তেতিয়াহ'লে আপুনি ইমিডিয়েটলি পে' কৰিব লাগিব আৰু সেই পে' কৰিবলৈ যেতিয়া যাব তেতিয়া গম পাব যে পিছতহে গম পাব যে সেই পইচাটো আচলতে চাইবাৰ ক্ৰিমিনেলতহে দিলে এইটো হ'ল এ পি ডি চি এলসেয়াৰ আৰু এটা উপায় চাইবাৰ ক্ৰিমিনেলে লয় যিটোক আমি ডিজিটেল এৰেষ্ট বা অনলাইন এৰেষ্ট বুলি কওঁ ছাডেনলি এটা ফোন আহিলে ফোন ফোনটো ৰিচিভ কৰি যিজনে ফোন কৰিছে তেওঁ ক'ব যে আপোনাৰ পুত্ৰ বা জীয়ৰীক এৰেষ্ট কৰা হৈছে মুম্বাই বা দিল্লীত আৰু যদি পুত্ৰ হয় ক'ব যে তেওঁ কিবা ৰেপ কেছত জড়িত আৰু জীয়ৰী হ'লে কেতিয়াবা ক'ব যে তেওঁ ড্ৰাগছ কেছত ধৰা পৰিছে গতিকে এৰেষ্ট কৰা হৈছে আৰু সেইটো কনভিনচ কৰিবলৈ বেকগ্ৰাউণ্ডত পুলিচে কাৰোবাক পিটি থকা এনেকুৱা চিঞৰৰ শব্দও শুনাব আৰু নিজকে কলাৰে চিনাকি দিব যে মই আমুক পুলিচ ষ্টেচনৰ বা আমুক ক্ৰাইম ব্ৰাঞ্চৰ আমুকজন অফিচাৰে কৈ আছোঁ তাৰপিছত ক'ব যে যদিহে কেচটো চেটেল কৰিব লাগে আপুনি ইমিডিয়েটলি দহ মিনিটৰ ভিতৰত আপুনি যদি পে'মেণ্ট কৰিব পাৰে তেতিয়াহ'লে আমি তাক এৰি দিম এনেকুৱা বহুতো ব্যক্তি আছে তেওঁৰ পুত্ৰ গুৱাহাটীতে আছে কিন্তু ছাডেনলি এনেকৈ ফোনটো পাই তেওঁ ভয়তে পইচা পে'মেণ্ট কৰি দিছে পিছতহে গম পাইছে যে যেতিয়া নিজৰ পুত্ৰৰ লগত বা জীয়ৰীৰ লগত কথা হৈছে তেতিয়া গম পাইছে যে তেনেকুৱাতো একো ঘটনা হোৱাই নাছিলে তো এনেকুৱা বহুতো ফোন আহি আছে আৰু এটা উপায় চাইবাৰ ক্ৰিমিনেলে লয় যে ফোন আহে নিজকে কয় যে মই মুম্বাই কাষ্টমছৰ পৰা কৰি আছোঁ বা দিল্লীৰ কাষ্টমছ ডিপাৰ্টমেণ্টৰ পৰা কৰি আছোঁ বা চেন্নাইৰ কাষ্টমছ ডিপাৰ্টমেণ্টৰ পৰা কৰি আছোঁ আপোনাৰ নামত এটা পাৰ্চেল আহিছে বা পাৰ্চেল পঠোৱা হৈছে যিটো টাইৱান বা ডুবাই বা এনেকুৱা জেগাত যাব আৰু পাৰ্চেলটো চেক কৰোঁতে ভিতৰত ড্ৰাগছ পোৱা গৈছে গতিকে কেছ আপোনাৰ নামত ৰেজিষ্টাৰ হৈছে যদিহে আপুনি কেচটো ছেটেল কৰিব বিচাৰে দহ বা পোন্ধৰ মিনিটৰ ভিতৰত আপুনি ইমান টকা পে'মেণ্ট কৰি দিয়ক তেতিয়া আমি কেচটো দবাই থৈ দিম বহুতো ব্যক্তিয়ে ভয়তে একো ভেৰিফাই নকৰাকৈ তেওঁলোকে পে'মেণ্ট কৰি দিয়ে পে'মেণ্ট কৰাৰ পিছতহে গম পায় যে এইটো আছিলে চাইবাৰ ফ্ৰড আৰু এটা দেখা যায় বৰ্তমান খুব সংঘট সঘনাই আমি অভিযোগ পাব ধৰিছোঁ লোন এপ এনেকুৱা বহুতো এপ্লিকেশ্যন এপ বুলি যাক আমি কওঁ এপ্লিকেশ্যন আছে যি পাব্লিচিটি দি থাকে আমি লোন দিওঁ বুলি ত' আমাৰ বহুতো ব্যক্তিয়ে সহজলভ্য লোনৰ আশাত তাত নিজকে ৰেজিষ্টাৰ কৰাই তাৰ পৰা লোন লৈ লোন ল'বলৈ গৈ লোন পে'মেণ্টৰ নামত বহুতো নিজৰ খুব হাৰ্ড আৰ্ণ মানি হেৰুৱায় গতিকে এনেকুৱা আনভেৰিফাইড এপৰ পৰা যাতে কোনো ব্যক্তিয়ে লোনৰ লেনদেন একো নকৰে কেতিয়াবা আৰু এটা স্কেম আছে যে ৱৰ্ক ফ্ৰম হোম আপোনাৰ তালৈ এখন মেইল আহিলে বা এনেকুৱা ধৰণৰ এডভাৰ্টাইজমেণ্ট দিলে যে আপুনি এইখিনিখিনি কাম ঘৰতে বহি কৰিব পাৰিব তাৰ কাৰণে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু আপোনাক ইমানকৈ পে'মেণ্ট কৰি দিয়া হ'ব একো ভেৰিফাই নকৰোৱাকৈ বহুতে তেনেকুৱা সেই ৱৰ্ক ফ্ৰম হোম স্কেমত তাত নিজকে ৰেজিষ্টাৰ কৰাই কিছুমান কাম কৰি দিয়ে আৰু কৰাৰ নামতে তেওঁ নিজাকে পে'মেণ্টো কৰি থাকে এনেকৈ বহুতো ব্যক্তি সৰ্বশ্ৰান্ত হৈছে এনেকুৱা আনভেৰিফাইড ৱেবছাইটত যাতে নিজকে ৰেজিষ্টাৰ কৰে কোনো ধৰণৰ পইচা পে'মেণ্ট যাতে নকৰে আৰু কোনো ধৰণৰ কাম যাতে কোনো ব্যক্তিয়ে নকৰে আৰু এটা দেখা যায় যে হোটেল বুকিং ফ্লাইট বুকিং বা বেলেগ ধৰণৰ যিকোনো বুকিং কিছুমান চাইট থাকে যিখিনি ভেৰিফাইড নহয় এই বুকিঙৰ নামত বহুতো ব্যক্তি সৰ্বশ্ৰান্ত হোৱা দেখা গৈছে সেইটো এটা চাইবাৰ ক্ৰিমিনেলৰ এটা উপায় মানুহক ঠগাৰ বহুতো ব্যক্তিৰ অভিযোগ আমি চাইবাৰ চেলত পাইছোঁ য'ত মানুহে কোটিলৈকে টকা হেৰুৱাইছে ইনভেষ্টমেণ্ট ফ্ৰডৰ নামত বহুতো এপ্লিকেশ্যন আছে য'ত কয় যে ইমান টকা ইনভেষ্ট কৰিলে ইমান টকা ৰিটাৰ্ণ দিয়া হ'ব আৰু সেই যিটো ৰিটাৰ্ণ দিয়ে যথেষ্ট লোভনীয় টেন পাৰ্চেণ্ট ৰিটাৰ্ণ পাৰ মান্থ ছেভেন পাৰ্চেণ্ট ৰিটাৰ্ণ পাৰ মান্থ আৰু বহুতো ব্যক্তিয়ে ইনভেষ্ট কৰাৰ পিছত এটা ফিক্টিচিয়াছ ৰিটাৰ্ণ দেখুৱাই থাকে সেই ৱেবচাইটটোৱে যে আপোনাৰ পইচাটো যি ইনভেষ্ট কৰিলে আজি ইমান পাৰ্চেণ্ট বাঢ়িলে আৰু সেইটো হ'ল ভাৰ্চুৱেলহে তাৰপিছত সেই বহা দেখি পেলাই ব্যক্তিজনে আৰু বেছি পইচা লগাই দিয়ে আৰু পিছত দেখুৱাই যে আপোনাৰ সেইটো টুৱেণ্টি পাৰ্চেণ্ট বাঢ়ি গ'ল তো এই ব্যক্তিজন লাহে লাহে ট্ৰেপত সোমাই সোমাই গৈ থাকে কিন্তু তেওঁ ফিজিকেলি একো পইচা ঘূৰাই পোৱা নাই ভাৰ্চুৱেলিহে তেওঁক কৈ আছে যে আপোনাৰ পইচাটো বিছ পাৰ্চেণ্ট বাঢ়িলে থাৰ্টি পাৰ্চেণ্ট বাঢ়িলে আপোনাৰ নামত এইটো একাউণ্ট খোলা হৈছে একাউণ্টটোত আপোনাৰ পইচা বাঢ়ি বাঢ়ি ইমান টকা হৈছেগৈ এনেকৈ বাঢ়ি বাঢ়ি যেতিয়া সেই পইচাখিনি উলিয়াব বিচাৰি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ